বিয়াঘৰ উদুলি মুদুলি পৰিৱেশ, চাৰিওফালে যেন এক কোলাহলৰ পৰিৱেশ। সকলোবোৰে নিজৰ কামত ব্যস্ত, কাৰোৰে আহৰি নাই। দিনটোৰ কৰ্মব্যস্ততাৰ মাজত মণি নিজৰ ৰুমত। তাইৰ মনটোৱে যেন কিবা ক'ব বিচাৰিছে। নিয়তিৰ কি অভিশাপ নাজানো, জীৱনত বিচৰাখিনি সঁচাই পোৱা নাযায়। মাহঁতে চাই দিয়া দৰা বেয়া নহয়, মোৰো ভালেই লাগিছে। নতুন জীৱনটো সদায় ল'বলৈ চেষ্টা কৰিম। পিন্ধাই যোৱা গহনাবোৰ পিন্ধি আছো, কপালতো বৰফুটটো জিলিকিয়ে আছে। পুৱতি নিশা দৈবন দিয়াৰ পিছত হেনো খুলিব পাৰিম। মণি যেন আৰু স্মৃতিৰ সৈতে যুঁজিব নোৱাৰে। তাইৰ স্মৃতি যেন এতিয়া মৃদু পৱন, কিছুপৰ আগলৈ তাইৰ স্মৃতিও যেন মৃদু হৈয়ে আছিল। কিন্তু শাহুৱে পিন্ধাই যোৱা সেই ৰঙা সেন্দুৰৰ ফুটটিয়ে যেন সেই স্মৃতি দুখৰ কৰি গ'ল। কি হ'ল মণিবা তোৰ? কিয় এনেকে আছ? কাৰ নামৰ গহনাই আজি মোৰ শৰীৰ স্পৰ্শ কৰিলে? বুকুখন আজি বৰকৈ বিষাইছে। এসোপামান কান্দোন টেটুভাতি আহু আহু কৰিছে। কাক কম, কোনে শুনিব? মৃদুক মই পাহৰিব পাৰিমনে? নীলপৱনক বাৰু মই মৃদুৰ সমান মৰম দিব পাৰিমনে? যি হ'ল হৈ গ'ল মণিবা, জীৱনটো নতুনকৈ আৰম্ভ পাৰি কৰ। জানো? পাৰিব লাগিব মণিবা। এতিয়া তই আৰু সেইবিলাক চিন্তা কৰি থাকিব নালাগে, তই শুই যা। মই মাৰ লগত শুম যায়। দৰ্জাখন বন্ধ কৰি ল'বি, মই লাইটকেইটা অফ কৰি দিম। খোলা আছে, সোমাই আহক। কৈছো নহয় খোলা আছে বুলি, সোমাই আহক। ক'লে বুজি নাপায় নেকি? কৈছোৱেচোন খোলা আছে বুলি। কোননো? কিবা লাগে নেকি? কোন বাৰু? পেণ্ডেলৰ ল'ৰা? লাইনমেন? কোন হ'ব পাৰে? কিবা লগা আছিলে যদি কওক। মোক এৰি ক'ত গৈছিলে মৃদু? ক'ত আছিলি তই? মোলে মনত নপৰে নেকি? সকলো কম, তই বেছি চিঞৰ বাখৰ নকৰিবি। তোৰ সকলো ক'বৰ কাৰণে মই আহিছোঁ। ব'ল এতিয়া ভিতৰলৈ ব'ল। মোক লৈ যা মৃদু, তোৰ ওচৰলৈ। তোক নিবলৈ আহিছোঁ মণি। সঁচা? সঁচা। মোক আৰু একো নালাগে। মাহঁতে চাই দিয়া সেই দাসত্বৰ শিকলিৰ পৰা মোক মাথো মুক্তি লাগে। তই এইবোৰ গহনা খুলি থ মণি। তই নিজ হাতেৰে খুলি দে মৃদু। গহনাৰ ভৰত মোৰ উশাহ বন্ধ হৈ গৈছে। আকাশৰে সীমনাত তোমাকে এতিয়াহে পাতল লাগিছে মৃদু। এই সেন্দুৰ মই ধুই লওঁ। ধুই আহা। তথাপি প্ৰতিপলে মোৰ ইমান মৰম লাগিছে আজিতো। আমি চিৰদিনৰ কাৰণে এই হ'ব নোৱাৰোনে মৃদু? নাই, আজি তোক একো নহ'লো। সময় নষ্ট কৰা ইচ্ছা নাই মোৰ। মোক লৈ ব'ল মৃদু, চিৰদিনৰ কাৰণে। আমি যেন চিৰদিনৰ কাৰণে এনেদৰে জিৰণি ল'ম, দুয়োৰে মাজত অনন্তকাল। মণি, তই নীলপৱনৰ লগত সুখী হ'ব পাৰিবিনে? কেতিয়াও নোৱাৰো। জীয়া হৈ জীয়াই থাকিব লাগিব মই তোৰ হ'ব বিচাৰোঁ মৃদু। মই যেন বাউলী হৈ পৰিছোঁ মৃদু। তোৰ আত্মাত প্ৰৱেশ কৰিহে যেন মই মুক্তি পাম। মোক সুখ দে মৃদু, আজি নিশা তোৰ আৰু মোৰ হওক। তেনেহ'লে ব'ল গুচি যাওঁ মোৰ দেশলৈ। আজিকালি সি ক'ত থাকে সোধাই নাইচোন। 2 বছৰ আগতে তাক লগ পোৱা মনত আছে। তেতিয়া তাত ডাঙৰ অসুখ এটা হৈছিল। চিকিৎসাৰ বাবে দিল্লীলৈ নিছিল ঘৰৰ মানুহ এটা। তাৰ পাছত তাৰ আৰু খবৰ নাই। এতিয়া বাৰু সি ক'ত থাকে? এতিয়া তই ক'ত থাক মৃদু? মোলে মনত নপৰে নেকি তোৰ? মইতো সদায় দেখি আছোঁ মণি। সৌ আকাশৰ তৰাৰ মাজৰ পৰা
মইতো সদায় চাই আছোঁ। তই তৰা হলি নেকি? এতিয়া মই হওঁ দিল্লীৰ আকাশৰ তৰা। তই যাবি নেকি মোৰ লগত? যাম মৃদু। ইমান বছৰ অপেক্ষাৰ অন্তত আজি মই তোক কাষত পাইছোঁ। মই আৰু তোক হেৰুৱাব নিবিচাৰোঁ মৃদু। তেনেহ'লে ব'ল মণি, আমি যাওঁগৈ। তই চকু দুটা মজি দে। শূন্য, কেৱল শূন্য। চাৰিওফালে সীমাহীন আন্ধাৰ। বোধহয় এইখনেই মৃদুৰ দেশ। অলপ উশাহ লোৱাত কষ্ট হৈছে মৃদু। ছাতি ফুটি লাগিছে মোৰ। উফ, অসহ্য লাগিছে মোৰ। উশাহ লাগে মোক, উশাহ। মৃদু, মৃদু, মৃদু! মণি, অ মাজনী, উঠাও আই, আজি তোমাৰ বিয়া নহয়। আইজনী, উঠাই থাকিলে নহব নহয়। আইজনী, উঠা আকৌ, উঠা। সাৰ পোৱাই নাই নেকি আজি? উঠা। এৰি শুনকচোন, আইজনী কি হ'ল চাওঁ আহিছোন। ডাঙৰ মা, ক'ত আছা? সোনকালে আহা, দৌৰি আহা। মৃত্যুৰ ৰহস্য আজিও ৰহস্য হৈ ৰ'ল।